নমস্কাৰ বন্ধুসকল সকলোকে আমাৰ চেনেল আৰবি টিপছলৈ পুনৰ স্বাগতম জনালো বন্ধুসকল পুন প্ৰথমে আজি আপোনালোক সকলোকে অনাগত নতুন বছৰৰ বহুত বহুত শুভকামনা জনাইছো যাতে অনাগত দিনবোৰ আপোনালোকৰ সুন্দৰভাৱে পাৰ হয় বন্ধুসকল আজি এটা নতুন বিষয়ৰ ভিডিঅ' পুনৰ আজি আপোনালোকৰ বাবে লৈ আহিছো আশা কৰো ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণ শেষলৈকে চাব বন্ধুসকল এই যে ভিডিঅ'ত দেখিছে এই চৰাইটোৱে হল আটাইতকৈ দামী আৰু মাংস কণীৰ বাবে বিখ্যাত ইমু চৰাই আপুনি জানি আচৰিত হ'ব যে এই চৰাইবিধৰ মাংস প্ৰতি কেজি 2000 টকাৰ পৰা 4000 টকালৈকে বিক্ৰী হয় আৰু কণীৰ মূল্য 1000 ৰ পৰা 2000 টকালৈকে বিক্ৰী হয় হয় এই অষ্ট্ৰেলিয়ান মূলৰ চৰাইবিধ শেহতীয়াকৈ বহুজনে ব্যৱসায়িকভাৱে প্ৰতিপালন কৰি যথেষ্ট লাভৱান হৈছে বিশেষকৈ এই চৰাইবিধৰ মাংস আৰু কণীৰ বজাৰ মূল্য যথেষ্ট বেছি হোৱাৰ বাবে ফাৰ্মাৰসকল যথেষ্ট লাভৱান হৈছে এই ইমু চৰাই পালন কৰিবলৈ আপুনি কিছু কথা জনাটো অতি প্ৰয়োজন ইমু চৰাইবোৰ পালন কৰিবলৈ সহজ কিয়নো আপুনি এই ধৰণে পাম কৰি চাৰিওফালে বাঁহৰ মজবুত বেৰা দি সহজে আবদ্ধ পদ্ধতিত পালন কৰিব পাৰে বা মুকলিকৈ এৰি দিও পালন কৰিব পাৰে এটা প্ৰাপ্তবয়স্ক ইমু 6 ফুট ওখ ইহঁতৰ ওজন 45 ৰ পৰা 60 কেজিলৈকে হয় প্ৰাকৃতিকভাৱে ইমুৱে পোক পৰুৱা কোমল পাত ঘাঁহ বিভিন্ন শাক পাচলি ফলমূল গাজৰ তিয়হ অমিতা আদি খায় যদি আপুনি ফাৰ্ম আকাৰে আবদ্ধ কৰি পোহে তেতিয়াহ'লে আপুনি ষ্টাৰ্টাৰ আৰু অন্যান্য দানা বজাৰত সহজে কিনিবলৈ পাব আৰু সেইবোৰ সময়মতে দিব লাগিব দানাৰ লগত সদায় পৰিষ্কাৰ পানী যোগান 10% সেউজীয়া গছৰ পাত আদি দিব লাগিব এই চৰাইবোৰ প্ৰাপ্তবয়স্ক হ'বলৈ 18 ৰ পৰা 24 মাহ সময় লাগে এটা মেচিয়ৰ্ড ইমুৱে এদিনত প্ৰায় 1 কেজি দানা খায় আৰু এটা মতা চৰাইৰ বিপৰীতে এজনী মাইকী চৰাই প্ৰজননৰ বাবে ৰাখিব লাগে সাধাৰণতে এজনী চৰাইয়ে গড়ে এবছৰত 30 ৰ পৰা 40 টালৈকে কণী পাৰে আধা কেজিতকৈও বেছি ওজন হয় এই কণীবিলাকত আৰু দেখাত সেউজীয়া ধৰণৰ অলপ খহটা হয় এই ইমু চৰাইৰ মাংস আৰু কণীৰ দাম কিয় ইমান বেছি আপুনি জানেনে বাৰু এই মাংস অইন মাংসৰ তুলনাত যথেষ্ট স্বাস্থ্যসন্মত বুলি গৱেষকসকলে প্ৰমাণিত কৰিছে আমেৰিকান হাৰ্ট ইনষ্টিটিউচনে এই মাংস আৰু কণী হাৰ্ট ৰোগীৰ বাবে বা হৃদৰোগীৰ বাবে উপকাৰী বুলি দাবী কৰিছে লগতে এই মাংস আৰু কণী বিভিন্ন ৰোগত অতি ভাল বুলি কৈছে বিশেষকৈ ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধি কৰে বুলি কৈছে আন্তঃৰাষ্ট্ৰীয় বজাৰত এই চৰাইৰ চৰ্বিৰ পৰা উলিওৱা তেলৰ মূল্য বহুত বেছি কিয়নো এই তেল বাত বিষৰ বাবে ব্যৱহাৰ কৰা হয় এই চৰাইবিধৰ ছালৰ পৰা বহু ঘৰুৱা সামগ্ৰী মহিলাৰ বেগ এইবোৰ তৈয়াৰ কৰা হয় সেইবাবে চৰাইবিধৰ ছালৰো যথেষ্ট দাম আছে আমাৰ অসমৰ পৰিৱেশ ইমু চৰাই পালনৰ বাবে অতি উপযোগী অসমৰ পৰিৱেশত এই চৰাইবিধৰ বেমাৰ আজাৰো বহুত কম হয় হাঁহ মুৰ্গী টাৰ্কি বা ছাগলী আদিৰ দৰে আপুনি ইমু চৰাই পালন কৰিব যদি খোজে তেতিয়াহ'লে আপোনাক কিছু মূলধনৰ প্ৰয়োজন হ'ব কিয়নো 3 ৰ পৰা 6000 টকালৈকে পোৱালিৰ দাম পৰে অৱশ্যে ইয়াতকৈ কম দামতো আপুনি কোনো ঠাইত এই ধৰণৰ ইমু চৰাইৰ পোৱালি আপুনি পাব মোৰ আগৰ এটা ভিডিঅ' আছে ইমু চৰাই পালনৰ ওপৰত আপুনি যদি সেই ভিডিঅ'টো চাই তেতিয়াহ'লে কিছু তথ্য আপোনালোকে সেই ভিডিঅ'টোতো পাব মই ইমু চৰাই পালনৰ বিষয়ে কিছু তথ্য তাত দিছোঁ আৰু যিসকলে এই চৰাই পালন কৰি স্বাৱলম্বী হ'ব খোজে আমাৰ লগত তেওঁলোকে যোগাযোগ কৰিব পাৰে বন্ধুসকল ভিডিঅ'টো চাই নিশ্চয় আপোনালোকৰ ভাল লাগিল যদি ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিল তেতিয়াহ'লে লাইক আৰু কমেন্ট কৰিবলৈ একেবাৰে নাপাহৰিব ধন্যবাদ